ৰাজ্যজুৰি অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। বানৰ কবলত ৰাজ্যৰ 16খনকৈ জিলাৰ 794খন গাঁও। ৰাজ্যৰ দুৰ্যোগ প্ৰশমন বিভাগৰ তথ্য অনুসৰি মঙলবাৰে বিয়লি পৰ্যন্ত ৰাজ্যৰ বান কবলিত অঞ্চলত 10জনকৈ লোকৰ মৃত্যু হৈছে। যোৰহাট, শিৱসাগৰ, চৰাইদেউ, গোলাঘাট, লখিমপুৰ, ধেমাজিত তৃতীয় দিনাও অপৰিৱৰ্তিত বান পৰিস্থিতি। টেলিভিছনৰ পৰ্দাত আপুনি দেখা এইসমূহ দৃশ্য যোৰহাট, গোলাঘাট, শিৱসাগৰৰ বিভিন্ন স্থানৰ। যিসমূহ স্থানৰ লোকে পূৰ্বে বান পৰিস্থিতিৰ ভয়াৱহতা উপলব্ধি কৰা নাছিল, সেইসমূহ স্থানতে যোৱা দিনকেইটাত অধিক ভয়াৱহ ৰূপ লৈছে বানে। মূলতঃ নাগালেণ্ডৰ পাহাৰীয়া অঞ্চলত ডাৱৰ বিস্ফোৰণ আৰু মুষলধাৰে হৈ থকা বৰষুণৰ ফলত উজনিৰ এই জিলাকেইখনত বান পৰিস্থিতি অধিক শোচনীয় হৈছে। ডিমৌৰ বকতাৰ ফেকেলানীত বাঢ়নী পানীত পৰি 3 বছৰীয়া শিশুৰ কৰুণ মৃত্যু। দিৰৈ নদীৰ বাঢ়নী পানীয়ে প্লাবিত কৰি ৰখা ফেকেলানী গাঁৱৰ বিশাল পাণ্ডৱৰ 3 বছৰীয়া কন্যা শিশুৰ মঙলবাৰে পুৱা নিজ গৃহৰ চৌহদত আবদ্ধ হৈ থকা পানীত পৰি মৃত্যু হয়। এই দৃশ্য যোৰহাটৰ টিয়কৰ। বছৰ বছৰ ধৰি টিয়কৰ ৰাইজে পোৱা নাছিল এনে বান পৰিস্থিতি, কিন্তু যোৱা দিনকেইটাত টিয়কত এক প্ৰকাৰ জলপ্ৰলয়। তৃতীয় দিনাও প্ৰায় অপৰিৱৰ্তিত পৰিস্থিতি। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী। বহু অঞ্চলত তৃতীয় দিনাও জলবন্দী হৈ আছে লোকসকল। ঘৰৰ ভিতৰত এককাল পৰ্যন্ত পানী। বহু অঞ্চলত পানী কমিলেও স্বাভাৱিক হোৱা নাই জনজীৱন। অঞ্চলসমূহত বানে ভয়াৱহ ৰূপ লোৱাৰ পিছতো কিন্তু প্ৰশাসনে বিশেষ ব্যৱস্থা নোলোৱাত ক্ষোভিত বান কবলিত অঞ্চলৰ লোকসকল। নাই বিশুদ্ধ খোৱাপানী, শিশুৰ খাদ্য, আশ্ৰয় শিবিৰ, যাৰ ফলত ক্ষুব্ধ হৈ পৰিছে বানৰ কবলত থকা অঞ্চলৰ লোকসকল। এনেকুৱা হৈছে আপোনাৰ পানীৰ পৰা এতিয়া আমি থাকিবলৈ দিগদাৰ হৈছে, তাতে খোৱাটো আমাৰ অলপ দিগদাৰ হৈছে। এতিয়া কি ক'ব আৰু, বহুত কষ্ট হৈছে আৰু। জিলা প্ৰশাসনৰ ফালৰ পৰা কিবা যোগাৰ ধৰা হৈছে নেকি? এতিয়ালৈকে একো দিয়া নাই আমাক। খোৱা পানীৰ ব্যৱস্থাটো কি কৰা হৈছে? একোৱে দিয়া নাই আমাক। আচলতে নগা পাহাৰৰ যি ডাৱৰ বিস্ফোৰণে পাহাৰত যেনে ধৰণৰ তাণ্ডৱ সৃষ্টি কৰিলে তাৰ প্ৰভাৱ পৰিছে ভৈয়ামত, আৰু বিশেষকৈ যোৰহাট জিলাত আৰু শিৱসাগৰ জিলাত। কিন্তু যোৰহাট জিলা প্ৰশাসন সষ্টম হৈ আছে বুলি কৈছিল। বানপানীৰ পূৰ্বে মোকাবিলা কৰিব পৰাকৈ সকলো ধৰণৰ সামগ্ৰী আছিলে বুলি কৈছিল, ৰাজ্য চৰকাৰখনে কৈছিল। কিন্তু কাৰ্যত দেখা গ'ল যে পৰহি ৰাতিৰ পৰা যি এক অভাৱনীয় পৰিস্থিতিৰ সূচনা হ'ল, ৰাষ্ট্ৰীয় ঘাইপথ পৰিল, কাষৰীয়া মানুহখিনি অঞ্চলৰ আৱাসিক অঞ্চলসমূহ পৰিল। তাৰ পাছত কিন্তু সেই মোকাবিলা কৰিব পৰাকৈ এই জিলা প্ৰশাসন কিন্তু এটা দিশহাৰা হৈ গৈছে। গোলাঘাটৰ বিভিন্ন অঞ্চলত বানৰ ভয়াৱহতা। মূলতঃ দেৰগাঁৱত তৃতীয় দিনাও ভয়াৱহ হৈ আছে বান পৰিস্থিতি। দেৰগাঁৱৰ ইকুৰাণী গাঁৱৰ বিশাল কৃষিভূমি পানীৰ তলত বুৰ গৈ থকাত এতিয়া হাহাকাৰ লাগিছে কৃষক ৰাইজৰ। নিশ্চয়কৈ আপোনালোকে দেখিছে, এয়া আমাৰ আজি 3 নম্বৰ দিন। 3 নম্বৰ দিনৰ পাছতো যাতে আমাৰ বান পৰিস্থিতি এতিয়াও কমা নাই, একে অৱস্থাতেই আছে। ইয়াৰ ফলত আমাৰ খেতিপথাৰটো নষ্ট হ'লেই লগতে আমাৰ পশুধন আবদ্ধ হৈ আছে। পশুধনৰ আবদ্ধ হোৱাৰ লগে তেওঁলোক খাদ্য সংকটত ভুগিছে। লগতে আমাৰ স্থানীয় ৰাইজ ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ আহিবলৈ তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হৈছে। গোলাঘাট জিলাৰ বোকাখাততো অপৰিৱৰ্তিত বান পৰিস্থিতি। কেইবাখনো গাঁও জলমগ্ন হৈ থকাৰ লগতে বানত বুৰ গৈ আছে কৃষিভূমি। মঙলবাৰে পুৱা বান কবলিত অঞ্চলত উপস্থিত হয় স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰা। মোৰ সমষ্টিতে এতিয়া 4টা শিবিৰ হৈছে, বিস্তীৰ্ণ এলেকা প্লাবিত হৈছে। মই লৱণঘাটত গৈছিলোঁ, তাত কালিয়নী যিখন নদী আছে ধনশিৰি পৰে, গতিকে কালিয়নীৰ পানী দলংখন যথেষ্ট চাপৰ। তাত কাঠ চাঠ বাঁহ চাহ অহাৰ কাৰণে তাত অলপ পানীৰ ব্লক হ'ব, জাবৰ জোঁথৰ লাগি ধৰে আৰু কাষৰ গাঁওবিলাকত পানী উঠে। আৰু ইয়াৰ উপৰিও নুমলীগড় হাইস্কুলত এটা
কেম্প হৈছে, শিবিৰ হৈছে। গোলাঘাটৰ কছাৰীহাটত বানাক্ৰান্ত অঞ্চলত নিখোজ হৈ আছে এজন লোক। কছাৰীহাটৰ বিনু হিলৈদাৰী নামৰ লোকজনক বাঢ়নী পানীয়ে উটুৱাই নিয়াৰ সন্দেহ কৰা হৈছে। গৰু এৰাল দিবলৈ যোৱা লোকজনৰ সন্ধানত SDRFে চলাইছে অভিযান। যোৰহাট জিলাৰ মৰিয়নিৰ চেলেংহাটত বান কিছু কমিলেও দুৰ্যোগ আঁতৰা নাই বৃহত্তৰ অঞ্চলৰ লোকসকলৰ। সোমবাৰে নিশা পৰ্যন্ত চেলেংহাটত SDRFে চলাই অভিযান। বানৰ পিছত এতিয়া সম্পূৰ্ণৰূপে যোগাযোগ বিচ্ছিন্ন হৈ আছে অঞ্চলসমূহ। মৰিয়নিতো বাঢ়নী পানীৰ মাজত নিখোজ হৈ আছে এজন লোক। টেঙাবাৰী ৰঙাগড়া ৰধলাকে ধৰি দাঁতিকাষৰীয়া যি কঁঠালবাৰী লুখুৰাখন বৰ্ণিগীয়ালৈকে আচলতে এইপিনে দহচুক চাইফালে চেতিয়া গাঁও বিস্তৃত এলেকা আচলতে বানে বুঢ়াই পেলাইছে আৰু এই জাজি নদী যি বাঢ়নী পানী আচলতে বিস্তৰ ক্ষতি সাধন কৰিছে। সোণাৰীতো পানীত পৰি নিখোজ হৈ আছে যুৱক। বানপানীৰ সময়ত নিৰাপদ স্থানত অৱস্থান কৰি থকাৰ সময়তেই পিছলি পৰি সোণাৰীৰ গেছ গুদাম অঞ্চলৰ ঋতু শৰ্মা নামৰ যুৱকজন নিখোজ হৈ আছে। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ 40খনৰো অধিক গাঁও এতিয়া বানৰ কবলত। বানাক্ৰান্ত অঞ্চলৰ লোকসকলৰ সহায়ৰ বাবে প্ৰশাসনে স্থাপন কৰিছে আশ্ৰয় শিবিৰ। ইফালে চৰকাৰৰ পৰা কোনো সঁহাৰি নাপাই এতিয়া নেদেখাজনৰ সহায় বিচাৰিছে বানাক্ৰান্ত অঞ্চলৰ ৰাইজে। ডিব্ৰুগড় জিলাৰ মোহনাঘাটত যোৱা দিনকেইটাত অব্যাহত আছে বান খহনীয়াৰ সংহাৰ। টিংখাং ভঙাআলি অঞ্চলত পুনৰ ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ংকৰ ৰূপ লৈছে। খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি ব্ৰহ্মপুত্ৰৰ পাৰত বিশেষ পূজা অৰ্চনা স্থানীয় ৰাইজৰ। কলগছৰ সহায়ত নিৰ্মাণ কৰা এখন প্ৰতীকী ভোৰ ব্ৰহ্মপুত্ৰত উটুৱাই নেদেখাজনক প্ৰাৰ্থনা জনাইছে অঞ্চলবাসীয়ে। ব্যুৰো ৰিপৰ্ট, DY365।